নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আপোনালোকক ভালেকেইটা জবৰ বিষয়ে ক'ম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। নিশ্চয় ভিডিঅ'টো লাইক কৰিব। আপোনালোকে যদি 8 পাছ কৰিছে আৰু তাৰ পাছত পঢ়া নাই বা পঢ়িছে যদিও এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, যিটো আছে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ ধুবুৰীৰ ফালৰ পৰা। অফিচ পিয়নৰ 3টা পোষ্ট আছে, চকীদাৰৰ 1টা পোষ্ট আছে। ইয়াৰ কাৰণে আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব। 18 বছৰৰ পৰা 44 বছৰৰ সকলোৱে এপ্লাই কৰিব পাৰিব। ধুবুৰী ডিষ্ট্ৰিক্টত এক্সাম হ'ব, ধুবুৰী ডিষ্ট্ৰিক্টত পোষ্টিং হ'ব। তো আপোনালোকে চাই চিন্তি ইয়াৰ কাৰণে এপ্লাই কৰিব, কাৰণ আপোনালোকে সকলোবোৰ ধুবুৰীলৈকে গৈ কৰিব লাগিব। বিশেষকৈ ধুবুৰীখিনিৰ কাৰণে যথেষ্ট ভাল হ'ব আৰু এপ্লাই অফলাইন কৰিব লাগিব। তো কিদৰে এপ্লাই কৰিব লাগে সকলোবিলাক ইয়াৰ আগৰ ভিডিঅ' এটাত আগবঢ়োৱা হৈছে, আপোনালোকে সেই ভিডিঅ'টো চাব। ইয়াৰে লাষ্ট ডেট হৈছে 22 অক্টোবৰ 2019। ডেছক্ৰিপশ্যনত প্ৰথমতে লিংক পাব, আপোনালোকে ভিডিঅ'টো চাই লৈ এইটোৰ কাৰণে এপ্লাই কৰিব। যিখিনি বন্ধু বান্ধৱীয়ে পুলিচৰ চাকৰি কৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে ভাল খবৰ আহিছিলে। দেলহি পুলিচ, CAPF এইবিলাকত আৰু CISF-ত SI আৰু ASI-ৰ বিভিন্ন পদ মুকলি হৈছে। আপোনালোকে ইয়াৰ কাৰণে SSC-ৰ জৰিয়তে পোষ্টিং পাব। SSC-ৰ বৰ্তমান SI ASI-ৰ এপ্লাই চলি আছে অনলাইন। ইয়াৰ লাষ্ট ডেট হৈছে 16 অক্টোবৰ 2019। তো ল'ৰাসকলৰ ফিজ 100 টকা, SC ST হ'লে নালাগে আৰু ছোৱালী হ'লে কোনো ধৰণৰ এপ্লিকেশ্যন ফি দিব নালাগে। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে গ্ৰেজুৱেশ্যন। যিকোনো গ্ৰেজুৱেশ্যন যদি আপুনি কৰিছে তেনেহ'লে ইয়াৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো বয়সৰ সময়সীমাটো 20 বছৰৰ পৰা 25 বছৰ, OBC-ৰ কাৰণে 3 বছৰ, SC ৰিলেক্সেশ্যন, SC ST কাৰণে 5 বছৰ। প্ৰায় 2000-ৰ ওপৰত ইয়াতে ভেকেঞ্চি ডিক্লেয়াৰ কৰিব পিছত। আপোনালোকে সেইটো পিছত গম পাব। যিখিনি বন্ধু বান্ধৱীয়ে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেওঁলোকে সোনকালে SSC-ৰ জৰিয়তে এই পোষ্টটোত এপ্লাই কৰক। তো অন্য এটি ভেকেঞ্চি আছিলে যিটো অসম চৰকাৰৰ হয়, শিৱসাগৰ জিলাৰ ফালৰ পৰা আহিছে। এইটো ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ শিৱসাগৰৰ ফালৰ পৰা। আপাৰ ডিভিজন এছিষ্টেণ্টৰ 1টা পোষ্ট, লৱাৰ ডিভিজন এছিষ্টেণ্টৰ 1টা পোষ্ট আৰু পিয়ন কণ্টেক্সুৱেল 1টা পোষ্ট। দৰমহাও যথেষ্ট ধুনীয়া আৰু ইয়াৰ কাৰণে প্ৰথম পোষ্টটোৰ কাৰণে চাকৰি কৰি থকা হ'ব লাগে। মিনিমাম 5 বছৰ LDI হিচাপে কাম কৰাসকলেহে এপ্লাই কৰিব পাৰে। দ্বিতীয় পোষ্টটোৰ কাৰণে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলেই হয়। 21-ৰ পৰা 44 বছৰলৈকে সময়সীমা দিছে আৰু পিয়নৰ পোষ্টটোৰ কাৰণে মিনিমাম 8 পাছ হ'লেও আপুনি এপ্লাই কৰিব পাৰে। কিন্তু যদি হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে এপ্লাই নকৰিব, ইয়াতে মানা কৰিছে। তো আপোনালোকে ইয়াৰ কাৰণে অফলাইন এপ্লাই কৰিব লাগিব। লাষ্ট ডেট দিয়া হৈছে 31 অক্টোবৰ 2019, যথেষ্ট সময় আছে। তো যিখিনি বন্ধু বান্ধৱী শিৱসাগৰৰ হয় বা ওচৰ চুবুৰীয়া ডিষ্ট্ৰিক্টৰ হয় তেওঁলোকে এইটোৰ কাৰণে অফলাইন এপ্লাই কৰিব লাগিব। তো এই এডভাৰ্টাইজমেণ্টটো ডিছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি ল'ব। তো CISF-ৰ ফালৰ পৰা 900 ওপৰত ভেকেঞ্চি আহিছিলে, য'ত আছে গ্ৰেড 4-ৰ পোষ্টবিলাক, ৰান্ধনি, কোবলাৰ, বাৰবাৰ, ৱাছাৰমেন, কাৰ্পেণ্টাৰ, চুইপাৰ, পেইণ্টাৰ, মেচন, প্লাম্বাৰ, মালী আৰু ইলেক্ট্ৰিচিয়ানৰ পোষ্ট। তো ইয়াৰ কাৰণে আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব। অলৰেডি মই এটা ভিডিঅ' বনাইছোঁ যিটোৰ জৰিয়তে আপোনালোকে A to Z সকলো গাইডেঞ্চ পাব, কিদৰে ফৰ্ম ফিল আপ কৰিব লাগিব, কিদৰে পোষ্ট কৰিব লাগিব। তো আপোনালোকে এইটো চাই ল'ব। ইয়াৰ কাৰণে মিনিমাম 10 পাছ হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰে এই চুইপাৰ পোষ্টটোৰ কাৰণে। চুইপাৰত যথেষ্ট পোষ্ট আছে। তো চুইপাৰ পোষ্টটো আপোনালোকে যদি ইয়াতে চাই দেখিব 270টা পোষ্ট আছে মুঠ চুইপাৰ, মাত্ৰ 10 পাছ আৰু অন্য পোষ্ট বাকীবিলাকৰ ITI লাগে। তো আপোনালোকে এইটো চাই ল'ব ভালদৰে, এডভাৰ্টাইজমেণ্টটো ডিছক্ৰিপশ্যনত লিংক পায়েই যাব। আৰু ইয়াতে আমাৰ নৰ্থ ইষ্টাৰ্ণ কেণ্ডিডেটৰ কাৰণে যথেষ্ট সুযোগ। 29 অক্টোবৰ 2019লৈকে লাষ্ট ডেট আছিলে, এতিয়াও হাতত যথেষ্ট সময় আছে, আপোনালোকে এইটো ভালদৰে চাই ল'ব। তো আটাইতকৈ ডাঙৰ ভেকেঞ্চিটো আছিলে IBPS ক্লাৰ্কৰ ফালৰ পৰা অহা, 12,000টা বেংকৰ কেৰাণীৰ পোষ্ট আৰু যাৰ কাৰণে অনলাইন আবেদন লৈ থকা হৈছে। আৰু ইয়াৰ কাৰণে কিন্তু লাষ্ট ডেট হৈছে 9 অক্টোবৰ 2019, হাতত মাথো 1টা দিন আছে। আজি 8 অক্টোবৰত মই এই ভিডিঅ'টো বনাই আছোঁ। আপোনালোকে যদি ইচ্ছা কৰে বেংকৰ ক্লাৰ্ক হ'ম বুলি তেনেহ'লে অহাকালিৰ ভিতৰত আপোনালোকে এই IBPS ক্লাৰ্কৰ কাৰণে এপ্লাই কৰক। অন্য এটি ভেকেঞ্চি আহিছিলে যোৰহাট জিলাৰ ফালৰ পৰা, ইয়াতে অসম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি যোৰহাটৰ ফালৰ পৰা এই ভেকেঞ্চিকেইটা আহিছিলে। জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ 3টা পোষ্ট, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আৰু ফিল্ড এছিষ্টেণ্ট গ্ৰেড 3ৰ 3টা পোষ্ট আছে, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, যিকোনো গ্ৰেজুৱেশ্যন। লগতে ইয়াতে 2 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 2 নম্বৰ পোষ্টৰ কাৰণে। 3 নম্বৰতে লেবৰেটৰী এটেণ্ডেণ্টৰ 2টা পোষ্ট আছে। হায়াৰ ছেকেণ্ডাৰী পাছ হ'লে আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। মেট্ৰলজিকেল অবজাৰ্ভাৰৰ 2টা পোষ্ট আছে, হায়াৰ ছেকেণ্ডাৰী পাছ ছায়েন্স ষ্ট্ৰীমৰ পৰা। এই ইয়াৰ আগৰ পোষ্টটোৰ কাৰণে আৰ্টছ, কমাৰ্চ, ছায়েন্স যিকোনো ষ্ট্ৰীমৰ পৰা এপ্লাই কৰিব পাৰে। আৰু অন্য পোষ্টো আছে MIS অপাৰেটৰ 1টা পোষ্ট আৰু অফিচ এছিষ্টেণ্টৰ 1টা পোষ্ট, যিটো 10 পাছ হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰে। তো এই সকলোবিলাক পোষ্ট কণ্টেক্সুৱেল হয় আৰু ইয়াৰ কাৰণে লাষ্ট ডেট দিয়া হৈছে যিটো হৈছে 20 অক্টোবৰ 2019। তো আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰিব অথবা আমাৰ অফিচিয়েল ৱেবছাইট assamjobexam.co.in-লৈকে গৈও আপোনালোকে এই এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰিব পাৰে। DRDO-ৰ ফালৰ পৰা 224টা পোষ্ট আহিছিলে,
যাৰ অনলাইন এপ্লাইৰ লাষ্ট ডেট হৈছে 15 অক্টোবৰ 2019। তো ইয়াতে CBT 1, CBT 2 তেনেকুৱা ধৰণৰ এক্সাম অনুষ্ঠিত হ'ব। CBT 2 নহয়, একচুৱেলি প্ৰথমটো অনলাইন এক্সাম হ'ব, 2 নম্বৰতে স্কিল টেষ্ট হ'ব। ইয়াৰ কাৰণে আপোনালোকে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলেই এপ্লাই কৰিব পাৰে, যথেষ্ট পোষ্ট আছে। আৰু চাওক, ভেহিকল অপাৰেটৰ গ্ৰেড এয়াৰ পোষ্টত আপুনি 10 পাছ হ'লেই এপ্লাই কৰিব পাৰিব, কিন্তু ড্ৰাইভিং লাইচেঞ্চ লাগিব। তো এই ক্ষেত্ৰত আপোনালোকে গোটেই এডভাৰ্টাইজমেণ্টটো ভালদৰে চাই ল'ব। মুঠ পোষ্ট 224টা আছে। তো হায়াৰ ছেকেণ্ডাৰী পাছ হ'লেই মিনিমাম ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰে আপোনালোকে। অন্য এটি ভেকেঞ্চি আহিছিলে ইন্সপেক্টৰ অফ ইলেক্ট্ৰিচিটি অসমৰ ফালৰ পৰা। 3টাকৈ গ্ৰেড 3 ড্ৰাইভাৰৰ পোষ্ট মুকলি হৈছিলে, যিটো পোষ্টৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰা হ'ব লাগিব আৰু প্ৰফেচনেল ড্ৰাইভিং লাইচেঞ্চ লাগিব LMVৰ ক্ষেত্ৰত। দৰমহা যথেষ্ট ধুনীয়া, সম্পূৰ্ণ চৰকাৰী চাকৰি হয়। 18-43 বছৰৰ ভিতৰত সকলোৱে এপ্লাই কৰিব পাৰে। আৰু ইয়াৰ কাৰণে লাষ্ট ডেটটো আপোনালোকে চাই লওক, 25 অক্টোবৰ 2019। তো অলৰেডি ইয়াৰ ওপৰতো ভিডিঅ' বনোৱা হৈছে, আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব, কিদৰে এপ্লাই কৰিব লাগিব সকলো দেখুওৱা আছে। ডেছক্ৰিপশ্যন চেক কৰিব অথবা আমাৰ চেনেলটোৰ প্লেলিষ্টলৈকে গৈ আপোনালোকে চাই ল'ব। ইণ্ডিয়ান আৰ্মিৰ বৰ্তমান এপ্লাই চলি আছে অনলাইন এপ্লাই, 4 ডিচেম্বৰৰ পৰা 16 ডিচেম্বৰলৈকে ইয়াৰ যিটো ৰেলী সেইটো অনুষ্ঠিত হ'ব বঙাইগাঁও ডিষ্ট্ৰিক্টত। তো আপোনালোকে যিখিনি লৱাৰ এছামৰ কেণ্ডিডেট হয়, বিশেষকৈ এইকেইখন ডিষ্ট্ৰিক্ট, বৰপেটা, কুকুৰাচাৰ, ধুবুৰী, বঙাইগাঁও, চিৰাং, গোৱালপাৰা, কামৰূপ মেট্ৰ, বাক্সা, নলবাৰী, ওদালগুৰি, দৰং আৰু চাউথ শলমাৰা মানগাছাৰ ডিষ্ট্ৰিক্ট, এইকেইখন ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটে এতিয়া এপ্লাই কৰিব লাগিব। আৰু আপোনালোকে এপ্লাই ইণ্ডিয়ান আৰ্মিৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে কৰিব লাগিব, joinindianarmy.nic.in। তো ইয়াৰ অলৰেডি এডভাৰ্টাইজমেণ্ট মই বনাইছোঁ, কোনটো পোষ্টৰ কাৰণে কি কি যোগ্যতা লাগে, বয়সৰ সময়সীমা কেনেকুৱা, সকলোবিলাক তো ডেছক্ৰিপশ্যনত চাব আপোনালোকে, ইয়াৰ লিংকটো পাই যাব। আৰু ভালদৰে চাই লৈ এপ্লাই কৰিব আৰু লগতে ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব। তো আটাইতকৈ ধুনীয়া ভেকেঞ্চি এটা আহিছিলে দিল্লী পুলিচৰ ফালৰ পৰা। এতিয়ালৈকে ইয়াৰ অনলাইন আবেদন আৰম্ভ হোৱা নাই, 14 অক্টোবৰৰ পৰা 13 নৱেম্বৰলৈকে আপোনালোকে ইয়াৰ কাৰণে অনলাইন এপ্লাই কৰিব পাৰিব। দৰমহা যথেষ্ট ধুনীয়া, এই পোষ্টটো হৈছে হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল পোষ্ট। আৰু মুঠ পোষ্ট আছে 554টা, ছোৱালীৰ কাৰণেই আছে 182টা পোষ্ট আৰু ল'ৰাৰ কাৰণে 372টা। তো আপোনালোকে যদি হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে আৰু ফিজিকেলি যদি ফিটেড তেনেহ'লে ইয়াৰ কাৰণে এপ্লাই কৰক। তো যেতিয়া অনলাইন এপ্লাই আৰম্ভ হয় আপোনালোকৰ কাৰণে ভিডিঅ' বনাই মই দেখুৱাই দিম। আৰু এটা কথা, কিন্তু ইয়াতে ইংলিছ টাইপিং স্পীড আপোনাৰ যথেষ্ট ধুনীয়া হ'ব লাগিব। আৰু যদি ইংলিছ নোৱাৰে হিন্দী টাইপিং পাৰিলেও হ'ব, যদি হিন্দী অসুবিধা পায় ইংলিছ পাৰিলেও হ'ব। 30টা ৱৰ্ড প্ৰতি মিনিটত টাইপিং কৰিব পাৰিব লাগিব। 18-25 বছৰ, OBCৰ কাৰণে 28 বছৰ মেক্সিমাম এজ লিমিট, SC ST কাৰণে 30 বছৰ। অইলত মুকলি হৈছিলে জুনিয়ৰ এছিষ্টেণ্টৰ 19টা পোষ্ট, কম্পিউটাৰ অপাৰেটৰ কম ক্লাৰ্ক কম কম্পিউটাৰ অপাৰেটৰ মুঠ 19টা পোষ্ট আছে। আৰু ইয়াৰ কাৰণে কিন্তু আমাৰ অসমৰ সকলো ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটে এপ্লাই কৰিব নোৱাৰে। যোৰহাট, গোলাঘাট, মৰিগাঁও, নগাঁও, কামৰূপ মেট্ৰ, নলবাৰী, বৰপেটা, বঙাইগাঁও, কুকুৰাচাৰৰ কেণ্ডিডেটেহে এপ্লাই কৰিব পাৰিব। হায়াৰ ছেকেণ্ডাৰী পাছলৈ ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰে। আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা এই এডভাৰ্টাইজমেণ্টটো ফুলকৈ চাই ল'ব। ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা ভেকেঞ্চি আহিছে, যিটো হৈছে নাভিক ডমেষ্টিক ব্ৰাঞ্চৰ, য'ত কুক আৰু ষ্টুৱাৰ্টৰ পোষ্টৰ কাৰণে আবেদন বিচৰা হৈছে। বয়সৰ সময়সীমা যথেষ্ট কম, 18-22 বছৰ কেণ্ডিডেটেহে এপ্লাই কৰিব পাৰে। OBCৰ কাৰণে 3 বছৰ 25লৈকে OBCয়ে পাৰে আৰু SC ST হ'লে 28লৈকে পাৰে। 5 বছৰ ৰিলেক্সেশ্যন যিহেতু আছে, 27লৈকে পাৰিব কাৰণ 5 বছৰহে আছে। তো আপোনালোকে এইটো চাই ল'ব ভালদৰে, যিখিনি বন্ধু বান্ধৱী কোৱালিফাইড তেওঁলোকে নিশ্চয় এপ্লাই কৰিব পাৰিব। কিন্তু এটা কথা, ইয়াৰ কাৰণে এপ্লাই কৰিলে আপোনালোকে কলিকতালৈকে এক্সাম দিব যাব লাগিব। আৰু আপোনালোকৰ যদি মেট্ৰিকত পাৰ্চেণ্ট বেছি আছে তেতিয়াহ'লেহে আপুনি এক্সাম দিব পাব। ইয়াৰ পিছতে আমাৰ অসমৰ এটা ধুনীয়া ভেকেঞ্চি আছিলে ছ'চিয়েল ৱেলফেয়াৰ অসমৰ ফালৰ পৰা অহা। ইয়াতে জুনিয়ৰ এছিষ্টেণ্টৰ 8টাকৈ পদ মুকলি হৈছিলে, যাৰ কাৰণে আপোনালোকক বয়সৰ সময়সীমা দিছে 18-38 বছৰ আৰু এজ ৰিলেক্সেশ্যন ইয়াতে আছে। আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকে মিনিমাম গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব আৰু 12 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট আপোনালোকক প্ৰয়োজন। ইয়াতে 25 ছেপ্টেম্বৰৰ পৰা ইয়াৰ অনলাইন আবেদন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হৈছে 15 অক্টোবৰ। https://womenandchildren.assam.gov.in গৈ আপোনালোকে এপ্লাই কৰিব লাগিব। যদি আপোনালোকে হায়াৰ ছেকেণ্ডাৰী পাছ কৰি অথবা আপোনালোকে যদি ষ্টেনোগ্ৰাফিক কোৰ্চটো কৰিছে তেনেহ'লে অন্য এটি ভাল ভেকেঞ্চি আছে SSCৰ ফালৰ পৰা অহা, SSC ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 NDৰ। তো এইটো অনলাইন এপ্লাই চলি আছে, 18 অক্টোবৰ লাষ্ট ডেট। তো আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰে। বৰ্তমানো লৈ থকা হৈছে, SSCৰ জৰিয়তে হ'ব। SSCৰ অফিচিয়েল ৱেবছাইটলৈকে গৈ আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিব লাগিব। তো আপোনালোকক মই কম সময়ত যিমানকেইটা পাৰোঁ পোষ্টৰ বিষয়ে ক'লোঁ। আপোনালোকে ইয়াতে চাই চিন্তি কোনটো পোষ্টৰ কাৰণে ইচ্ছা কৰে সেইমতে ভালদৰে অফিচিয়েল এডভাৰ্টাইজমেণ্ট চাই লৈ, অন্য ভিডিঅ' চাই লৈ, যিটোত মই সম্পূৰ্ণ তথ্য আগবঢ়াইছোঁ, নিশ্চয় এপ্লাই কৰিব। ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব।
ধন্যবাদ।